নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাখ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ' ক্লাছটোত আমি আলোচনা কৰিম ক্লাছ ছেভেন বিজ্ঞান কিতাপৰ 3 নম্বৰ চেপ্টাৰ আহৰ পৰা কাপোৰলৈ। এই লেচনটোৰ যিমান কুৱেশ্যন আছে প্ৰত্যেকটোৰ প্ৰশ্নৰ উত্তৰ আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো একেবাৰে শেষৰলৈকে অলপ মনোযোগ সহকাৰে চাই থাকিবা। আছে 1 নম্বৰ প্ৰশ্নটো তোমালোকৰ কাৰণে দিয়া গৈছে যে, মন কৰাচোন তোমালোকে, ইয়াত ইংলিছত এটা বাক্য লিখা আছে, তলৰ পদ্যশাৰী পঢ়া আৰু উত্তৰ দিয়া। 1 নম্বৰ লিখা আছে, বা বা ব্লেক শ্বিপ হেভ ইউ এনি উল। তাৰপিছত আছে 2 নম্বৰত, মানে বি অপশ্যনটো মন কৰা, মেৰী হেড এ লিটল লেম্প হুজ ফ্লেচ ৱাজ হোৱাইল এণ্ড স্ন' এতিয়া ইয়াৰ দ্বাৰা কি কথা বুজোৱা গৈছে চোৱাচোন। 1 নম্বৰ প্ৰশ্নটো দিছে, এই ওপৰৰ যিষাৰি তোমালোকক ইয়াত চেণ্টেন্স দিছে, বাক্য দিছে, এই বাক্য দুষাৰি পঢ়ি আমাক উত্তৰকেইটা কৰিব দিছে। আৰু 1 নম্বৰ প্ৰশ্নটোৱে হৈছে যে কি, ব্লেক শ্বিপ মানে কলাৰ ভেড়াৰ কোনটো অংশৰ পৰা ঊল পোৱা যায়। উত্তৰ হৈছে, কলা ভেড়াৰ মানে ব্লেক শ্বিপৰ দেহৰ ওপৰৰ আবৃত নোমৰ পৰা ঊল পোৱা যায়। ভেড়াবিলাক দেখিবলৈ বহুত চাপৰ চাপৰ হয় আৰু সিহঁতৰ গাটো বহুত ফুফুলা, মানে বহুত ডাঙৰ ডাঙৰ হয়। কিন্তু জেনেৰেলি সিহঁতৰ দেহটো ছাগলী এটা সমানে শকত হয়, কিন্তু সিহঁতৰ গাৰ নোমবিলাক যে বাঢ়ি থাকে ন, সেই বাঢ়ি থকাৰ কাৰণে মানে সিহঁতৰ দেহটো দিনক দিনে মানে ডাঙৰ নিচিনা দেখিবলৈ আমি পাওঁ। অ'কে, সিহঁতৰ দেহৰ পৰা মানে দেহৰ যিবিলাক নোম আছে সেই নোমবিলাকৰ পৰা ঊল আহৰণ কৰা হয়। 2 নম্বৰ কোৱেশ্যনটো মন কৰা, ভেড়া পোৱালি তাৰ মানে লেম্বৰ কথা ইয়াত কৈছে, লেম্ব লেম্বৰ বৰফৰ দৰে বগা চুলিয়ে কি বুজায়। উত্তৰ, ভেড়া পোৱালিৰ গাত থকা বগা নোমবোৰক বুজাইছে। ঠিক আছে, শুদ্ধ উত্তৰটো বাছি উলিওৱা, একেবাৰে উজু হয় এইকেইটা মন কৰা। পাত পলু হ'ল এবিধ বিছা নে এবিধ পলু, ইয়াৰ উত্তৰটো হৈছে এবিধ বিছা, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এবিধ বিছা। ঠিক আছে, 2 নম্বৰ মন কৰা, তলৰ কোনটো প্ৰাণীৰ পৰা ঊল পোৱা নাযায়। ইয়াত দিয়া গৈছে, ইয়াক উট ছাগলী তাৰপৰা উনি কুকুৰ, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে উট। উটৰ পৰা আমি নোম পাব নোৱাৰোঁ, মানে নোম মানে ঊল আৰু, ঊলৰ কথা কোৱা গৈছে, সেই উটৰ পৰা আমি ঊল নাপাওঁ। ঠিক আছে, তলৰ ৰাখি মানে শব্দবোৰে কি বুজাইছে। ইয়াত তোমালোকৰ কেইটামান শব্দ দিয়া গৈছে, এটা হৈছে ৰেয়াৰিং, তাৰপিছত আছে চিয়াৰিং, তাৰপিছত আছে ছেৰিকালচাৰ। এই যিকেইটা প্ৰশ্ন বা এই যিকেইটা শব্দকেইটাৰ দ্বাৰা কি বুজোৱা গৈছে, এই প্ৰশ্নটোত আমাক এইখিনি কথা লিখিব কৈছে। উত্তৰকেইটা তোমালোকে মন কৰাচোন। 1 নম্বৰতে মন কৰা, ৰেয়াৰিং। ঠিক আছে, ইয়াৰ মানে কি, অৰ্থনৈতিকভাৱে গুৰুত্বপূৰ্ণ কিছুমান প্ৰাণীক বিজ্ঞানসন্মতভাৱে পোহপালন দি তাৰ পৰা বংশবৃদ্ধি ঘটোৱাকে ৰেয়াৰিং বোলে। আজিকালি এনেকুৱা কিছুমান জীৱ আমাৰ পৃথিৱীত আছে যিবিলাক নেকি লাহে লাহে বিলুপ্ত পথত গৈ আছে। ঠিক আছে, বৰ্তমান মানে কিছুমান প্ৰজাতি লাহে লাহে নাইকিয়া হৈ গৈছে, লাইক গঁড়, বাঘ, এইবিলাক মানুহে মাৰিছে, লাহে লাহে নাইকিয়া হৈ গৈছে। এতিয়া কি কৈছে, সিহঁতি মানে প্ৰকৃতিগতভাৱে সিহঁতি প্ৰজনন কৰি সিহঁতি বংশবৃদ্ধি কৰে। ঠিক আছে, তাৰ উপৰিও কি কৰে, ৰেয়াৰিং কৰা হয়, তাৰমানে সিহঁতক বিজ্ঞানসন্মতভাৱে চাইণ্টিফিকলি মানে সিহঁতক প্ৰব্ৰজন কৰা হয়। ঠিক আছে, সিহঁতৰ মানে বংশবৃদ্ধি কৰোৱা হয়, আৰু এই যিটো প্ৰচেছ বৈজ্ঞানিকভাৱে বংশবৃদ্ধি কৰাৰ যিটো প্ৰচেছ, এইটোকে ৰেয়াৰিং বুলি কোৱা হয়। অ'কে, ধৰিব পাৰিছা চাগে। 2 নম্বৰ মন কৰা, চিয়াৰিং, ভেবাৰ শৰীৰৰ ওপৰৰ নোমবোৰ তাৰ দেহৰ পৰা ছালৰ সৈতে পাতল কাটি পৃথক কৰি অনা কাৰ্যকে চিয়াৰিং বোলে। আৰু এই ভেড়াবিলাকৰ যদি নোমবিলাক আমি নাকাটো ন, ভেড়াটোৱে দুখ পাব বুলি নতুবা ভেড়াটোক আমনি নকৰোঁ বুলি যদি ভেড়াৰ নোম আমি নেকাটো, তেনেহ'লে ভেড়াটো এটা সময়তকৈ মৰি থাকিব। ঠিক আছে, সিহঁতৰ নোমবিলাকে সিহঁতৰ মৃত্যুৰ কাৰণ বনি যায়, বুজি পাইছা। গতিকে সেই ভেড়াবিলাকৰ শৰীৰৰ ওপৰত যিবিলাক নোম আছে, নোমবিলাক আমি কাটি থাকিব লগা হয়। ঠিক আছে, 3 নম্বৰটো মন কৰা, ছেৰিকালচাৰ, পাত উৎপাদনৰ বাবে পাত পলুৱে খোৱা গছ ৰোপণ কৰি তাত পলুৰ খেতি কৰাকে ছেৰিকালচাৰ বোলে। এটা পাত পলুৱে কি খায়, কেঁচেলো পাত খায় আই থিংক, আৰু বিভিন্ন ধৰণৰ হাবিত পোৱা এৰাপাত খায়, আৰু বিভিন্ন ধৰণৰ পাত খায় যিবিলাক নেকি আমাৰ অসমীয়া সমাজৰ মানুহে প্ৰায় জানেই, কিয়নো নিজৰ ঘৰতে তেনেকৈ পাত পলু পুহি পিনে নিজে কাম কৰে, ৰাইট। এতিয়া সিহঁতে যে তেনেকুৱা কৰে, মানে আমাৰ মানুহবিলাকে মানুহবিলাকৰ কথা কৈছোঁ, এই যিটো প্ৰচেছ ন, প্ৰচেছটোকে ইংলিছত কি বুলি কোৱা হয়, ছেৰিকালচাৰ বুলি কোৱা হয়। এতিয়া কিছুমান মানুহৰ ঘৰত বহুত পলু খেতি কৰে, ঠিক আছে, পলু পোহে, পাত পলু পোহে, ঠিক আছে, আৰু সিহঁতি ঘৰত কি কৰে, এৰাপাতৰ গছ লগাই লয়, কেঁচেলো পাতৰ গছ নিজে ৰোপণ কৰি লয় সিহঁতক খোৱাবৰ কাৰণে। ঠিক আছে, ধৰিব পাৰিছে চাগে ন, একেবাৰে উজু হয়, অলপমান যদি ফ'কাছ কৰা তেতিয়া সকলোবিলাক কথা নিজে নিজে বুজি পাবা, আকৌ এক্সট্ৰা এক্সপ্লেনেশ্যনৰ প্ৰয়োজন নাই। ইয়াত খালী ঠাই পূৰ কৰিব দিছে, মন কৰা,
তলত উল উৎপাদনত ব্যৱহাৰ কৰা পদ্ধতিসমূহ ক্ৰমে অনু ক্ৰম অনুসাৰে দিবলৈ বিচৰা হৈছে, মানে তলত লিখিবলৈ আমাক কৈছে, ঠিক আছে? এইকেইটা তোমালোকে নিজৰ কিতাপত চাবা, তাৰপিছত লিখি দিবা। শ্বিয়াৰিং, স্কাৰ্বিং, তাৰপিছত শ্বটিং, তাৰপৰা পিকিং, ডাইং, তাৰপৰা বলিং, এইকেইটা নিজে চাই লিখি দিবা, ঠিক আছে? ইয়াৰ পৰা চাবা আৰু নিজৰ কিতাপত লিখি দিবা। বন্ধু বান্ধৱীসকল, 7 নম্বৰ কুৱেশ্যনটো মন কৰা। তলত দিয়া কেইটাৰ ভিতৰত পাত উৎপাদনৰ ক্ষেত্ৰত কোনবোৰ জড়িত হয়? ইয়াত আমাক দুটা অপশ্যন দিয়া গৈছে যে পাত উৎপাদনত নুনি গছৰ খেতি কৰা হয় আৰু তাক পাত পলু তাত পাত পলু পোহা হয়, কাৰণ নুনি গছৰ যিবিলাক পাত ন, সেই পাতবিলাক পাত পলুৱে খায়, মানে সেইবিলাক খাই সিহঁতি জীয়াই থাকে, ঠিক আছে? আৰু 2 নম্বৰত এটা অপশ্যন দিয়া আছে যে কি, নুনি গছৰ বৈজ্ঞানিক নাম হ'ল মুৰাছ আলভা। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো কোনটো জানানে বাৰু? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছেৰিকালচাৰ আৰু মেৰিকালচাৰ, ঠিক আছে? ইয়াত ছেৰিকালচাৰ, তাৰপৰা ফ্লোৰিকালচাৰ, তাৰপৰা মেৰিকালচাৰ, এপিকালচাৰ আৰু চিলভিকালচাৰ অপশ্যন দিয়া গৈছে, ঠিক আছে? ইয়াত থকাৰ এইকেইটাৰ লগত, ইয়াত 1 নম্বৰ 2 নম্বৰ এই পইণ্টকেইটাৰ লগত ছেৰিকালচাৰ আৰু মেৰিকালচাৰ এই দুটা পদ্ধতি জড়িত, ধৰিব পাৰিছা? অ'কে, নেক্সট পইণ্টটো মন কৰা। ক স্তম্ভৰ লগত খ স্তম্ভ মিলোৱা, ডাইৰেক্ট উত্তৰকেইটাকে তোমালোকে চাই লোৱা। স্কাৰ্বিং, স্কাৰ্বিং হৈছে নোমৰ সৈতে কাটি অনা ছালৰ পৰিষ্কাৰকৰণ, ঠিক আছে? এইটোক স্কাৰ্বিং বুলি কোৱা হয়, ঠিক আছে? যেতিয়া ভেড়াৰ নোমখিনি আমি কাটি আনিম ভেড়াটোৰ পৰা, ঠিক আছে, তেতিয়া সেইবিলাক আকৌ আমি ধুব লাগিব, ঠিক আছে? সেইবিলাক আমি পৰিষ্কাৰ কৰিব লাগিব, ছালৰ পৰা নোমখিনি পৰিষ্কাৰ কৰিব লাগিব, আৰু সেই প্ৰচেছটো কি বুলি কোৱা হয়, স্কাৰ্বিং বুলি কোৱা হয়। অ'কে, নুনি গছৰ পাত পাত পলুৰ খাদ্য, নুনি গছৰ পাত কি, পাত পলুৰ খাদ্য। ইয়াক উল উৎপাদনৰ পাৰ্ণি, ইয়াকৰ দ্বাৰা উল উৎপাদন কৰা হয়। লেটা, লেটাই কি কৰে, লেটাই পাত সূতা প্ৰদান কৰে আমাক, ঠিক আছে? পাত সূতা আমাক দিয়ে। অ'কে, ধৰিব পাৰিছে ইমানখিনিলৈকে? একেবাৰে উজু হয়, এইখিনি অকণমান ফ'কাছ দিবা, অলপ মনোযোগ সহকাৰে ভিডিঅ'বিলাক চাবা, তেতিয়া এই যিবিলাক কুৱেশ্যন আনচাৰ তোমালোকে দেখি যায় এইবিলাক ইজিলি তোমালোকে বুজি পাবা, ঠিক আছে? এতিয়া তোমালোকৰ কাৰণে দুটামান খুব ইম্পৰ্টেণ্ট অতিৰিক্ত প্ৰশ্ন ইয়াত অনা গৈছে, মন কৰা। দুবিধ ফাৰ্নিচ তন্ত্ৰৰ নাম লিখা, উত্তৰ লিখিবা ঊণ আৰু পাত, ঊল আৰু পাত, এনেকুৱা ধৰণে লিখিলেও হ'ব, পাত পলু, সেইবিলাকৰ কথা ইয়াত কোৱা গৈছে, ঠিক আছে? কোনবিধ জন্তুৰ পৰা পশ্মিনা চাদৰৰ বাবে ঊল পোৱা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাশ্মীৰ ছাগলীৰ পৰা, ঠিক আছে? এইবিলাক মানে কাশ্মীৰত থাকে, ঠিক আছে? এনেকুৱা ধৰণৰ যিবিলাক ছাগলী, ডাঙৰ ডাঙৰ ছাগলী, আৰু ইহঁতৰ নোমবিলাক খুব ডাঠ টাইপৰ হয়, মানে এইবিলাক জম্মু কাশ্মীৰৰ পৰা আৰম্ভ কৰি সেই তেনেকুৱাবিলাক ঠাইত পোৱা যায়, জম্মু কাশ্মীৰ, লাডাখ, এইবিলাকত পোৱা যায়। লেটা কাক বোলে, খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, লেটা কাক বোলে, এই উত্তৰটো হৈছে পাত পলুৰ পলুটো পৈণত হোৱাৰ পিছত যিটো বাঁহৰ ভিতৰত সোমাই থাকে তাকে লেটা বোলে, আৰু লেটাৰ লগত লেটাটো ভাজি খাই ভাতৰ লগত বহুত ভাল লাগে ন, চ' পাত পলুটো পইণত হোৱা, যেতিয়া সি পূৰঠ হ'ব, যেতিয়া সি মেচিয়ৰ্ড হ'ব ন, তাৰপিছত সি যিটো বাকচত সোমাই থাকে ন, সেই বাকচটোকে লেটা বুলি কোৱা হয়, ঠিক আছে? নুনি গছৰ বৈজ্ঞানিক নাম কি, উত্তৰ হৈছে মৰাজ আলভা। কোন ঠাইত আংগোৰা ছাগলী পোৱা যায়, উত্তৰ হৈছে তিব্বত আৰু লাডাখত, কাৰণ এইকেইডোখৰ ঠাইত কি হয়, এইকেইডোখৰ ঠাইত খুব বেছি কি হয়, ঠাণ্ডা হয়, ঠিক আছে? আৰু এই ঠাণ্ডা হোৱাৰ কাৰণে তাত এনেকুৱা ধৰণৰ ছাগলীবিলাক পোৱা যায়। অ'কে, চ' মই ভাবোঁ তোমালোকে আজিৰ ভিডিঅ'টো ভাল পালা, যদি ভিডিঅ'টোৰ পৰা কিবা এটা নজনা কথা জানিবলৈ পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিবা, আৰু যদি তোমালোকে তোমালোকৰ ক্লাছ 7 ছায়েন্সৰ কুৱেশ্যন আনচাৰ মডেলখন ডাউনলোড কৰিবলৈ বিচৰা তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰিবা, তাতে লিংক দিয়া আছে, সেই লিংকত গৈ তোমালোকে PDF কৰি পিনে এটা ই-বুক ডাউনলোড কৰিব পাৰা ক্লাছ 7 ছায়েন্সৰ, ঠিক আছে? ইয়াৰ সম্পৰ্কে যদি অধিক জানিব মন কৰা তেনেহ'লে ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰিবলৈ নাপাহৰিবা। চ' ভিডিঅ' যদি ভাল পালা লাইক এটা কৰি দিবা, আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বা। অ'কে, চ' থেংক ফৰ ৱাচিং।